রঙিন সঞ্জীবনী সুধাবিলাই অপরূপ সৌন্দর্যরে ভরপুর হয়েছে ডিব্রুগড় বিশ্ববিদ্যালয়। কৃষ্ণচূড়া রাধাচূড়া সোনারুর রদরঙী ফুলে তিরবিরাইছে নাহরৰ দেশৰ চৌপাশ। একঘেয়ামি জীবনৰ অবসাদ বিষাদ আঁতৰাই এনে আবেশত বিলীন হবলৈ মন নাযায় নে আপোনাৰ? আহক আজি এই চৌহদলৈ যাত্ৰা কৰোঁ, যি চৌহদত আপোনাৰ মন প্ৰাণ নতুন ৰঙেৰে বুলাই সঞ্জীৱনী হিচাবলৈ ৰৈ আছে ধূপাথুপি চকমকীয়া কৃষ্ণচূড়া ৰাধাচূড়া সোণাৰু এজাৰে। দৈনিক কর্মব্যস্ততাৰ মাজত যদি আপুনি শাৰীৰিকভাৱে বা মানসিকভাৱে অৱসাদ অনুভৱ কৰিছে নেকি, আপুনি বিচাৰে নেকি যে সেউজীয়াৰ প্ৰকৃতিৰ বুকুত নিজকে বিলীন কৰিব, এই কর্মব্যস্ততাৰ মাজৰ পৰা যদি আপুনি নিজকে অলপ সময়ভাৱে প্ৰকৃতিৰ বুকুত যদি বিলীন কৰিব বিচাৰে বা অৱসাদসমূহ দূৰ কৰিবলৈ বিচাৰে, মনত যদি শান্তি লভিব বিচাৰে, এনে এখন ঠাই আছে ডিব্ৰুগড়ত, যি ঠাইখনৰ নাম হৈছে ডিব্ৰুগড় বিশ্ববিদ্যালয়। ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ যি সেউজীয়া চৌহদ আছে, সেউজীয়া প্ৰকৃতিৰ বিভিন্ন গছ গছনি আৰু ফল ফুলেৰে সমৃদ্ধ এটা সুন্দৰ যি চৌহদ, এই চৌহদত আপুনি আহি আপোনাৰ যি মনৰ চিন্তা বা অৱসাদসমূহ দূৰ কৰিব পাৰে, আপুনি প্ৰশান্তি লাভ কৰিব পাৰে। ডিব্ৰুগড় বিশ্ববিদ্যালয়ত এতিয়া বসন্ত ঋতুৰ সময়ত কৃষ্ণচূড়া ৰাধাচূড়া সোণাৰু আদি বিভিন্ন ফুলেৰে বিশ্ববিদ্যালয়খনৰ চৌহদ জাতিষ্কাৰ হৈ পৰিছে। এয়া হৈছে সেউজীয়া প্ৰাকৃতিক পৰিৱেশেৰে সমৃদ্ধ ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ চৌহদ। নান্দনিক পৰিৱেশেৰে সমৃদ্ধ ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ চৌহদ এতিয়া কৃষ্ণচূড়া ৰাধাচূড়া সোণাৰু এজাৰুৰ ফুলেৰে হৈ পৰিছে জাতিষ্কাৰ। যান্ত্ৰিকতাৰ কোলাহলৰ পৰা নিজকে আঁতৰাই আপুনিও আহিব পাৰে বিশ্ববিদ্যালয়ৰ চৌহদৰ এই মাদকতা ল'বলৈ। নাহৰৰ দেশ হিচাপে খ্যাত ডিব্ৰুগড় বিশ্ববিদ্যালয়ত যদি আপুনি আহে, এখন বিশেষ কেণ্টিন আছে, যি কেণ্টিনখন সকলোৰে বাবে এক নষ্টালজিয়া, প্ৰাক্তনসকলৰ বাবে বিশেষকৈ নষ্টালজিয়া, আৰু বৰ্তমানত যিসকলে অধ্যয়ন কৰি আছে এই কেণ্টিনখনত আহি প্ৰায়ে চাহত চুমুকি যায়, প্ৰায় দুপৰীয়াৰ সময়ত বা আবেলি সময়ত। এই কেণ্টিনখনৰ নাম হৈছে বুলবুলি। মই বৰ্তমান বুলবুলি কেণ্টিনত আছোঁ। মোৰ সৈতে বিশ্ববিদ্যালয়ৰ কেইজনমান অধ্যয়নত ছাত্ৰ আছে, তেখেতসকলৰ পৰা জানিবলৈ চেষ্টা কৰিম। যিহেতু আপোনালোকৰ বিদ্যালয়খন এতিয়া কৃষ্ণচূড়া ৰাধাচূড়া আৰু সোণাৰু বা বিভিন্ন ধৰণৰ ফুলেৰে জাতিষ্কাৰ হৈ আছে, এক দৃষ্টিনন্দন পৰিৱেশৰ সৃষ্টি হৈছে, কি ক'ব বিচাৰিব নিজৰ আপোন বিশ্ববিদ্যালয়খনক? ডিব্ৰুগড় বিশ্ববিদ্যালয় বুলি ক'লে আমাৰ উজনি অসমৰ উচ্চ শিক্ষাৰ প্ৰাণকেন্দ্ৰস্বৰূপ আৰু গোটেই সমগ্ৰ অসমৰ লগতে ভাৰতবৰ্ষৰ এখন অগ্ৰণী শিক্ষানুষ্ঠান। গতিকে ইয়াত এই বিশ্ববিদ্যালয়খনত আমাৰ পঢ়াৰ সৌভাগ্য হ'ল বা আমি সুযোগ পালোঁ, সেয়া আমাৰ কাৰণে যথেষ্ট সৌভাগ্যৰ কথা বুলি আমি অনুভৱ কৰোঁ। আৰু বিশ্ববিদ্যালয় বুলি কোৱাৰ লগে লগে আন আন বিশ্ববিদ্যালয়সমূহৰ দৰে ডিব্ৰুগড় বিশ্ববিদ্যালয়খনৰো আপুনি কোৱাৰ দৰে খুব সুন্দৰ এটা নান্দনিক পৰিৱেশ আছে। নাহৰৰ দেশ বুলি কয়, তাৰ লগে লগে বিভিন্ন ধৰণৰ বিভিন্ন প্ৰজাতিৰ গছ গছনি ইয়াত আছে, এটা খুব অভূতপূৰ্ব পৰিৱেশৰ মাজত ইমান সুন্দৰ বৰ্তমান সময়ৰ যিটো পৰিৱেশ, এই পৰিৱেশটো কি ক'ব? আচলতে ডিব্ৰুগড় বিশ্ববিদ্যালয়খন আমি ভাবোঁ বছৰৰ প্ৰত্যেকটো সময়তে খুব সুন্দৰ হৈ থাকে। যেতিয়া খৰালিৰ সময় হয় বা যেতিয়া শীতৰ আগমন ঘটে, তেতিয়াও গছৰ পাতবোৰ সৰি, যেতিয়া গছবোৰ লঠঙা হৈ যায়, তেতিয়াও এটা খুব বেলেগ ধৰণৰ পৰিৱেশ পোৱা যায়। লগে লগে ফাগুন অহাৰ লগে লগে এটা ভাল পৰিৱেশ পোৱা যায়, তাৰপিছত আকৌ নাহৰ ফুলাৰ লগে লগে এটা আমোদজনক পৰিৱেশ দেখিবলৈ পোৱা যায়। আৰু এতিয়া যিহেতু বছৰৰ মাজভাগ বা অসমীয়া বছৰৰ প্ৰায় আৰম্ভণিৰ সময় বসন্ত ঋতু, গতিকে যদিও গৰম, ইয়াত খুব সুন্দৰ এটা পৰিৱেশ আছে, যাৰ ফলত মানে আমি খুব ভালদৰে ইয়াত সময়খিনি অতিবাহিত কৰিব পাৰিছো। ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ এটা যথেষ্ট শান্তিৰ পৰিৱেশ থকা ঠাই হৈছে লক্ষ্মীনাথ বেজবৰুৱা গ্ৰন্থাগাৰৰ
চৌহদ যথেষ্ট এটা যান্ত্রিকতার মাজত যে ব্যস্ততা থাকার যে কোলাহল, এই কোলাহলের পৰা আঁতৰি এই গ্রন্থাগারত যদি এপলক পঢ়ে বা এই গ্রন্থাগারের চৌহদত আহি যদি আপনি অলপ সময় কটায় নিশ্চয়কৈ আপনার মনের বা শরীরের যে অবসাদ, এই অবসাদ সমূহ দূর হওয়াটো নিশ্চিত। বহু সংখ্যক বিভিন্ন আপুরুগিয়া গছ গছনিরে সমৃদ্ধ সেউজীয়া চৌহদত আপনি প্রবেশ করলেই আপনি অলপ সময়ের প্রশান্তি লাভ করব। বর্তমান বিশ্ববিদ্যালয়ের চৌহদ কৃষ্ণচূড়া, রাধাচূড়া, সোনারু এজাড়ুর ফুলেরে হয়ে পড়েছে জাতিষ্কার। শেষ বসন্তত রঙা হালধিয়া গোলপিয়া রঙিন ফুলবরে যেন এতিয়া বিশ্ববিদ্যালয়ের চৌহদত বিলাইছে সঞ্জীবনী সুধা। নান্দনিক পরিবেশে সমৃদ্ধ বিশ্ববিদ্যালয়খনের চৌহদর ভিতর চালই আহি আপনিও নিজকে করে তুলক সতেজ, লাভ করক মানসিক প্রশান্তি। ডিব্রুগড়ের রক্তিম দাসের প্রতিবেদন, লোকেল 18।